মঙ্গলবাৰে আপোনালোকক আমি দেখুৱাইছিলো এজন ভণ্ড কণ্ঠশিল্পীৰ প্ৰেম কাহিনী। কেনেদৰে সুন্দৰী যুৱতীক প্ৰেমৰ জালত ফচাই বিবাহপাকত আবদ্ধ কৰি অন্তৰ্ধান হৈছিল এইজন ভণ্ড দিকশুৰাজ গাৰ্গী। পিছে সুন্দৰী যুৱতীকেই নহয়, এই ভণ্ডই বৰ জাপি পিন্ধাইছিল চানমাৰি থানাত পূৰ্বতে কৰ্মৰত এইজন আৰক্ষী বিষয়াক। এতিয়াতক গীত ৰেকৰ্ডিঙৰ সুবিধা দিয়া হ'ব বুলি 30,000 টকা ফৰকাইছিল এইজন ভণ্ড শিল্পীয়ে। চানমাৰি থানাত থকা অৱস্থাত শিলপুখুৰীত এবাৰ বিহুতলিত মই এটা গান গালো। গান গোৱাৰ পিছত পিছদিনা এজন ল'ৰা আহি ক'লে মোক আপোনাৰ গানটো যোৱাকালি বৰ ভাল হৈছে আৰু মই মোৰ মোবাইলত ছেভ কৰি ৰাখিছোঁ, চব বুলি কৈ মোক দেখুৱালে আৰু শুনালে। তেওঁৰ মোবাইলটো নাম্বাৰ মোৰ মোবাইলত ছেভ কৰিলে আৰু নিজকে দিখু সিংগাৰ বুলি কৈ মোক চিনাকি দিলে। ছমাহ 7 মাহমান থকাৰ পিছত মোৰ পৰা 50,000 টকা ঠাৰি খুজিলে, বোলে মই মুম্বাইত যাম মোৰ ৰেকৰ্ডিঙৰ কামৰ কাৰণে। তেতিয়া মই বোলো অসমৰ ল'ৰা যাব ভাল কথা, মই 30,000 টকা তেওঁক লগে লগে দি দিলোঁ। তাৰপিছত অহাৰ পিছত এইবছৰমান থকাৰ পিছত মই মোৰ তত্ত্ব লাহেকৈ খুজিবলৈ আৰম্ভ কৰিলোঁ। আহি গ'ল এজন ল'ৰা, চাওঁ যে মোৰ পৰা যিজনে টকা লৈছিলে দিখু, সেইজন দিখু নহয় অন্য এজন দিখু আহিলে। মই ক'ত আপোনাৰ পৰা টকা ধাৰি লৈছোঁ? মই ক'লোঁ তুমিতো ল'ৰা নাই, মোৰ অন্য এজন ল'ৰা আহিছে তোমাৰ পৰা, তোমাকতো মই ফোন কৰা ইজন মানে লাষ্ট আহিলে এইজন অৰিজিনেল দিখু। তেতিয়া মোৰ অপৰ অফিচাৰ তেওঁ কথাটো জনালে, মই অপৰ অফিচাৰ গালি খালোঁ কি ৰাভাই চাৰে তাৰ পৰা টকা খুজিলে যে ফোনক মোক, এইবিলাক বেয়া কথা। অকল সংগীতৰ সাধনা কৰা সকলেই নহয়, বহু জনপ্ৰিয় শিল্পী অথবা প্ৰতিষ্ঠিত লোককো পেট গাড়ী দিয়াৰ সপোন দেখুৱাই এই ভণ্ড দিকশুৰাজে ফৰকালে লক্ষ লক্ষ টকা। পাৰ্চনেলি তেওঁক চিনি নাপাওঁ আৰু লগো পোৱা নাই, কিন্তু মই শুনিছোঁ আৰু মোক কৈছে যিয়ে তেওঁৰ মানে হেৰিত ফচিছে, আচলতে এজন সাংবাদিক হয়, তেওঁ মাজতে কিবা ভাড়াঘৰ বিচাৰি আছিলে, ভাড়াঘৰ বিচাৰি থাকোঁতে বোলে তেওঁ মানে তেওঁৰ ঘৰ আছে, 4খন গাড়ী, 1খন মাৰ্চিডিজ মানে তেওঁ মানে বিক্ৰী কৰিব খুজি আছে, মানে বিভিন্ন ধৰণৰ আৰু বিৰাট ফ্ৰড আৰু মানে। আৰু কিছুমান নতুন নতুন আৰ্টিষ্টবিলাকক এনেকে কয় যে কেছেটত চান্স দিম বা অমুকত গাবলৈ চান্স দিম। ছোৱালীৰ ক্ষেত্ৰত একেবাৰে থাৰ্ড ক্লাছ, বহুত থাৰ্ড ক্লাছ মই জানো। তেওঁ বহুত ছোৱালীৰ লগত মানে দিখুৰ কথা কৈ তেওঁ ফোন কৰে ছোৱালীক আৰু ফোন কৰি মানে বেলতলা কনকলতা এপাৰ্টমেণ্টৰ এইটো ফ্লেটতে থাকে ভণ্ড কণ্ঠশিল্পী দিকশুৰাজ গাৰ্গী আৰু প্ৰায়ে এই ফ্লেটলৈ অহা যোৱা হয় বহু যুৱতী। কিন্তু ভণ্ড শিল্পীগৰাকীৰ বাতৰি নিউজ লাইভত সম্প্ৰচাৰ হোৱাৰ পাছতেই ৰহস্যজনকভাৱে অন্তৰ্ধান ভণ্ড শিল্পী দিকশুৰাজ গাৰ্গী। কিন্তু দিকশুৰাজ গাৰ্গীৰে সৈতে বিবাহ পাকত আবদ্ধ হোৱা যুৱতীয়ে ৰুজু কৰা গোচৰত জামিন লাভ কৰি বৰ্তমান পলাতক এইজন ভণ্ড। অৱশ্যে নিউজ লাইভৰ বাতৰিৰ পিছত এইজন ভণ্ড কঠোৰ শাস্তি দিয়াৰ উদ্দেশ্যে আদালতত অভিযোগনামা দাখিল কৰিব বৈশিষ্ট আৰক্ষীয়ে। অংকনৰ সৈতে বিমান কলিতা, নিউজ লাইভ।